আৰু যিমান কলো মই আৰু নৰো ইয়াৰ পৰা খুনকালে উলাই যাব নোৱাৰিলে উশাহ বন্ধ হৈ মই মৰি যাব লাগিব ভাগ্য ভাল অমৃতাক লগ নাপালোঁ যদি কেনেবাকৈ তাইক লগ পালোহেঁতেন মোৰ কি অৱস্থা হ'লহেঁতেন বাৰু সেই ল'ৰা দুটাইও মই ইয়াত আছোঁ বুলি গম পোৱা নাই কাৰণেহে বলক খুৰী ঠিক আছে বাৰু এই চাবিটো লোৱা বাটত কিবা অসুবিধা হ'লে মোলৈ ফোন কৰিবা ঠিক আছে বাৰু কাৰণ তালৈ গ'লে আণ্টিৰ মনটো বেছিহে বেয়া হ'ব সেইটো অৱশ্যে হয় কিন্তু তেওঁ যাওঁ বুলি কোৱাৰ কাৰণে মোৰ বাধা দিবলৈ বেয়া লাগিল আচলতে দেৱৰ এক্সিডেণ্ট হৈছে বুলি তেওঁ মানিবই পৰা নাই মই চাইনী বা তাই ভনীয়েক মাইনী এই ছোৱালী দুজনীক মই সহজভাৱে ল'ব নোৱাৰিলোঁ আৰু আজিকালি কৰণ আৰু স্বৰূপকো কিবা হাতৰ যেন লাগে সিহঁত দুটা বাৰু অফিচৰ মানুহ নহয় গতিকে সিহঁতৰ কথা নকওঁ কিন্তু মাইনী তাইক লৈহে মোৰ বৰ চিন্তা হৈছে কেনেকুৱা ধৰণৰ চিন্তা এইটো মোৰ ব্যক্তিগত চিন্তা নহয় যদিও ব্যক্তিগত চিন্তাৰ লগত জড়িত হৈ আছে অফিচৰ উন্নতি বা উন্নতিৰ লগত মোৰ জানো ব্যক্তিগত কথাটো জড়িত হৈ থকা নাই আছে কিন্তু মই প্ৰেক্টিকেল কথাটোহে কৈছোঁ আচল কথাটো হ'ল মাইনীৰ কাম কাজবোৰ মোৰ একেবাৰে ভাল নালাগে তাতে আজিকালি ছাৰো অফিচলৈ যোৱা বাদ দিছে আৰু ছাৰ অফিচলৈ নোযোৱা সুবিধাটো লৈ মাইনীয়ে ক'ত কি কৰে একো ঠিক নাই গতিকে মই ভাবিছোঁ সদায় নোৱাৰিলেও মাজে মাজে তুমি এবাৰ অফিচলৈ আহা তোমাৰ মনটোও ভাল লাগিব আৰু অফিচটোও ৰক্ষা পৰিব কিন্তু মাইনীৰ বিষয়ে আপুনি কিয় এনেকৈ ভাবিছে মই কৈছোঁৱেই অকল মাইনীয়ে নহয় মাইনী বা চাইনী দুয়োজনীকে মোৰ কিবা চিধা ছোৱালী যেন নালাগে আৰু কিয় ভাল নালাগে সেইখিনি কথা ক'বলৈ গ'লে মই তোমাক বহুত কথাই ক'ব লাগিব কওকচোন মই জানিব বিচাৰিছোঁ নিশ্চয় সময় সুবিধা মিলাই মই তোমাক সকলোখিনি কথাই ক'ম কিন্তু অফিচৰ পৰা ওলাই অহা বহুত দেৰি হ'ল মই এতিয়া যাওঁ দিয়া পিছত লগ পাম ঠিক আছে যি ক'ব খুজিছে স্পষ্টকৈ কোৱা মই একো বেয়া নাপাওঁ হয় আংকল মই চব স্পষ্টকৈ ক'ম মই যিমান দূৰ জানো বৰ এজন ভালপোৱা ল'ৰা আছিল নামটো অমিত অমিত হয় আংকল অমিত আৰু মই জনা ল'ৰাজনৰ লগত বৌৰ বিয়াৰ কথা বতৰাও চলিছিল আৰু আপোনালোকে যেতিয়া বৌৰ ঘৰলৈ প্ৰথমবাৰৰ বাবে বিয়াৰ প্ৰস্তাৱ লৈ গৈছিল বিয়া ঠিক হৈ থকাৰ কাৰণে আপোনালোকক নাকচ কৰিছিল নহয় জানো আংকল হয় পাছত যেনিবা বৌৰ আৰু অমিতৰ মাজত কিবা এটা কথাৰ বাবে ব্ৰেকআপ হ'ল আৰু দেৱৰাজ ছাৰৰ লগত বিয়াও ঠিক হ'ল কিন্তু কথাটো হ'ল যে কোৱাচোন পৃথিৱীত কিছুমান এনেকুৱা মানুহ থাকে যিয়ে ভালপোৱাজনৰ লগত ব্ৰেকআপ কৰি লয় ঠিকেই কিন্তু ব্ৰেকআপৰ পাছত সেই ভালপোৱা মানুহজন অন্য কাৰোবাৰ লগত ৰিলেশ্যনত আহিলে সিহঁতে সহ্য কৰিব নোৱাৰে কি ঠিক আমিতো কিজানি সেনেকুৱা ধৰণৰে ল'ৰা মাইনীয়ে বৰ দৰকাৰী কথা এটা কৈ গ'ল যিটো কথা আমি কোনেও ভবাই নাছিলোঁ কথাটোত যুক্তি আছে কাৰোবাৰ লগত এই কথাটো পাতিব পৰা হ'লে নীলাক্ষীৰ লগত এইবিলাক কথা পাতিব পৰা অৱস্থা এটাত নাই বিৰিণা নাই তাইৰ লগতো নোৱাৰি ইমান ডাঙৰ কথা এটা পাতিব পৰাকৈ তাই ইমানখিনি ভাবিব পৰা হোৱা নাই কাৰ লগত পাতিব পৰা যাব অকলে ভাবি উত্তৰ উলিয়াব পৰা কথা নহয় এইটো সুকুমাৰ
সুকুমাৰ লগত কথাটো পাতিব পাৰি। বিশ্বাসীও আৰু কিবা এটা উত্তৰো পোৱা যাব। সুকুমাৰ লগত মই কথাবোৰ ভালদৰে ডিছকাছ কৰিব পাৰোঁ। আমি বেলেগ এদিন আহিম, এতিয়া যাওঁ বলক। সেইকাৰণে যাওঁগৈ বুলি কৈছো, বলক যাওঁগৈ বলক। তেওঁ যেতিয়া মনটো ভাল লাগিব নিজে ঘৰলৈ যাবগৈ। বলক এতিয়া যাওঁগৈ, বলকচোন নাকান্দিবচোন। যেনে তেনে থাকিবলৈ জেগা এটুকুৰা পালোঁ। বেছি দিনটো থাকিব নোৱাৰিম ন? কিয়? পইচা হাতত থকালৈকেহে থাকিব পাৰিম। বহুত দিন থাকিব পৰাকৈ আমাৰ হাততো পইচা নাই, পইচা শেষলৈ তই কি কৰিবি? তাকেইতো ভাবি আছোঁ। হুই, মাইনীলৈ ফোন এটা কৰি কচোন। কিয়? পইচা বিচাৰি? অঁ, তাইক ক'লে তাই ক'ৰবাৰ পৰা মেনেজ কৰি দিব পাৰিব। বা তাইক মই আন এটা কথাৰ কাৰণে ফোন কৰিম বুলি ভাবি আছিলোঁ। কি কাৰণে? সেই মক্কেলটো ক'ত আছে এবাৰ জানিব লাগিছিল। কোন? অমিত? তাৰ ভয়তে আমি এনেকৈ পলাই আছোঁ ঠিকেই, কিন্তু সি বা কথাবোৰ কৈছে কি নাই সেইটোতো আমি গম পোৱা নাই। সেইকাৰণেতো মই মাইনীৰ লগত তোক যোগাযোগ ৰাখি থ'বলৈ কৈছিলোঁ। আমি অমিতৰ পৰাহে পলাইছোঁ, মাইনীৰ পৰাতো পলাই থকা নাই। তই মানে একদম মূৰ্খৰ দৰে কথাবোৰ কওঁ দেই। কি ক'লো মই? মাইনী যে বিশ্বাস কৰিব পৰা ছোৱালী নহয় তই এতিয়াও বুজি পোৱা নাই নেকি? হা, সেইটো বুজি পাইছোঁ। তাৰমানে আমাক জেং লগোৱা ল'ৰাৰ নিচিনা লাগে নেকি? মই কৈছোঁ, চেহেৰা চাই কাকো একো ধৰিব নোৱাৰি। আপুনি যদি তেনেকৈ কিবা ভাবি আছে হ'ব দিয়ক, আমি নাথাকোঁ। হে, কি কথা কৈছা? মই তোমালোকক যাবলৈ কৈছোঁ নেকি? সুকুমাৰ, কি ভাবিছা তুমি? ছাৰ, মানে তেনেকুৱা কথা এটা হ'ব পাৰে নেকি? চাওক ছাৰ, আপুনি বেয়া পালেও মই কথা এটা কওঁ, চাইনীয়ে হওক বা মাইনীয়ে হওক, সিহঁতৰ কোনো কথা বা কামত মই বিশ্বাস নকৰোঁ ছাৰ। মাইনী যে বিশ্বাস কৰিব পৰা ছোৱালী নহয় তই এতিয়াও বুজি পোৱা নাই নেকি? হা, সেইটো বুজি পাইছোঁ। তেনেহ'লে তাইৰ লগত যোগাযোগ ৰাখি থকাৰ কথা কিয় ভাবিছ?
নহলে আমি কথাবোৰ কেনেকৈ গম পাম? এবাৰ তাইক কথাবোৰ ফোন কৰি সুধি চাব পাৰোঁ, কিন্তু আমি কলৈ আহিছোঁ, কি কৰিছোঁ, সেইবিলাক কথা একেবাৰে ক'ব নোৱাৰি। মোৰ বেয়া বিপদত ফচিলোঁ দেই। কি হ'ল, কোন কি বিপদত পৰিছে? এইজনে দেখোন কথা শুনি আছিলি। অ' ডেকা ল'ৰা, হতমুখৰ মাত বোল নাইকিয়া হ'ল যে, ক'ৰবাত কিবা গণ্ডগোল লগাই অহা নাইতো? হে নাই নাই খুৰা, মানে মোৰ গাটো অকণমান ভাল লাগি থকা নাই। সি কৈছে অকণমান ওলাই যাওঁ বোল। মই ক'লো গাটো ভাল লাগি থকা নাই, নাযাওঁ। আৰু সি ক'লে মোৰ গাটো যদি বেছি বেয়া হৈ যায় তেতিয়াহ'লে বিপদত পৰিব লাগিব। অ' সেইটো কথা। হয়, মই আকৌ বিপদৰ কথা শুনি ভাবিলোঁ ক'ৰবাত জেং চেং লগাই ইয়াত আহি আছাহি নেকি। এলেনো আপুনি তেনেকৈ ভাবিছে? কেলে ভাবিছে? আমাক কিবা জেং চেং কৰা ল'ৰা নিচিনা লাগে নেকি? নাই, চেহেৰা চাই কিন্তু একো ক'ব নোৱাৰি দেই। তাৰমানে আমাক জেং লগোৱা ল'ৰা নিচিনা লাগে নেকি? মই কৈছোঁ চেহেৰা চাই কাকো একো ধৰিব নোৱাৰি। আপুনি যদি তেনেকৈ কিবা ভাবি আছে, হ'ব দিয়ক, আমি নাথাকোঁ। হে, কি কথা কৈছা? মই তোমালোকক যাবলৈ কৈছোঁ নেকি? নাই কোৱা, কিন্তু তেনেকৈ কৈ থাকিলে আমাৰ ভাল নালাগে নহয় খুৰা। অ' হয় নেকি? ঠিক আছে দিয়া, আজিৰ পৰা নকওঁ। আচল কথাটো হ'ল, মানুহক প্ৰথমতে বিশ্বাসত লোৱাটো ভাল নহয়, মানুহক সন্দেহৰ চকুৰে চাব লাগে, আৰু মই পিছৰটো ফ'ল' কৰোঁ। বাকী তোমালোকে কিবা অসুবিধা পাইছা নেকি, মই সেইটোহে সুধিব আহিছিলোঁ। নাই নাই, এতিয়ালৈকে একো অসুবিধা পোৱা নাই, সকলো ঠিকে আছে। ইয়াত অসুবিধা নোপোৱা? ঠিক আছে, তেনেহ'লে তোমালোক থাকা, মই মাজে মাজে কিন্তু খবৰ লৈ থাকিম দেই। তোমালোক কিন্তু মোৰ ভাড়াতীয়া হ'লেও মোৰ একদম নিজৰ দৰে দেই, এইটো মোৰ দায়িত্ব। আহিছোঁ হা, ভালকৈ থাকিবা হা। হৈ কৰ, মানুহটো বৰ ডেঞ্জাৰ নে কিয়? নাজানো, মোৰ কিন্তু ডেঞ্জাৰ যেন লাগিছোঁ। ডেঞ্জাৰ হয় নে নহয় সেইটো বাদ দে, আৰু তোৰ এই মুখখন অলপ চম্ভালি ৰাখিবি। মন গ'লেই যিকোনো কথা কৈ নিদিবি, কিবা কৰিব লগা হ'লে মইহে কৰিব লাগিব। তোৰ এই মুখখন অলপ বন্ধ ৰাখিবি, বুজিছ? কাম মই কৰিম। ঠিক আছে দে, মই যি মুখ বন্ধ ৰাখিলোঁ আৰু নুখুলো। ভাই, ইমান দেৰি কৰিছে, মই লগত যাব লাগিছিল নেকি বাৰু? যাওঁ বুলি ক'লেও যাব নিদিয়ে নহয়, বৰ চিন্তাত পেলাই দেই এইজনীয়ে। আহিলে? অঁ। ইমান দেৰি কৰিলে যে? অলপ দেৰি হ'ল। কেলে ইমান দেৰি হ'ল? মানুহ এজনৰ লগত অলপ কথা পাতিব লগা হ'ল। কোন মানুহ? কৈ আছো বল। কি হ'ল, মানুহবোৰ এনেকৈ ৰৈ আছে যে? তই ইমান দেৰি কৰিলি আকৌ। নাই, আমি এনেই এনেকৈ আছোঁ। মন্দিৰৰ পৰা সোনকালে ওলাইছিলোঁ, ৰাস্তাত মানুহ এজন লগ পালোঁ, কথা পাতিব লগা হোৱাৰ কাৰণে অলপ দেৰি হ'ল। আৰু মই অহা অলপ দেৰি হ'ল বুলিয়েই ইমান চিন্তা কৰি থকাৰ প্ৰয়োজন নাই নহয়। নাই, চিন্তা কৰা নাই, চিন্তা কৰিবলগীয়া কিটো আছেনো? মই বুজি পাওঁ বাৰু। হেৰি নহয়, কাক লগ পালিনো? দেউতাৰ অফিচৰ মানুহ এজনক লগ পালোঁ, মানে দেৱৰাজৰ দেউতাকৰ অফিচৰ মানুহ এজনক লগ পালোঁ। তেওঁ মোক বৰ আচৰিত কথা এটা ক'লে। কি কথা ল'? কি হ'ল, একো নক'লি যে? ভাবিছোঁ। সুকুমাৰ, কি ভাবিছা তুমি? ছাৰ, মানে তেনেকুৱা কথা এটা হ'ব পাৰে নেকি? চাওক ছাৰ, আপুনি বেয়া পালেও মই কথা এটা কওঁ, চাইনীয়েই হওক বা মাইনীয়েই হওক,
সিহঁতর কোনো কথা বা কামত মই বিশ্বাস নকৰো স্যার। তুমি ইহঁত দুজনীক জানো স্যার? মই গম পাইছো আপুনি এই কথাটোত মোক খুব বেয়া পাইছে। ইয়াত ভাল পোৱা বেয়াপার কোনো কথা নাই, কথা হল কিবা কথাত সিহঁত দুজনীক তুমি বিশ্বাস নকৰা বুলিয়ে সিহঁতে কোৱা প্ৰত্যেকটো কথাই যে বিশ্বাস কৰিব নোৱাৰি তেনেকুৱাটো কোনো কথা নহয়। কিছু কিছু ক্ষেত্ৰত হয়তো কথাটো বিশ্বাস কৰি ল'ব পাৰি, কিন্তু কিছু কথা বিশ্বাস কৰোঁতে কথাটো অলপ ভাবি লোৱাটো প্ৰয়োজন স্যার। এইটো অফিচিয়েল কথা নহয় সুকুমাৰ, এইটো সম্পূৰ্ণ বেলেগ কথা। মানে মই তোমাক সুধিছোঁ, মাইনীয়ে যিটো কথা ক'লে তেনেকুৱা ধৰণৰ কথা এটা হ'ব পাৰে নেকি? মানে স্যার ঘপককৈ এনেকুৱা এটা কৈ দিবলৈ মোৰ বাবে টান হৈছে স্যার। ময়ো একো বুজি পোৱা নাই কাৰণে তোমাৰ লগত কথাটো পাতিছোঁ। আসল কথাটো হ'ল স্যার, কথাটো যদি আন কোনোবাই ক'লেহেঁতেন মই হয়তো ক'ব পাৰিলোহেঁতেন হ'ব পাৰে বুলি, কিন্তু কথাটো কৈছে কোনে? মাইনীয়ে। তেওঁলোকে জানো বিশ্বাস কৰিব? বিশ্বাস কৰা নকৰাটো পিছৰ কথা, কিন্তু আমিতো বুজিব লাগিব যে কামটো কিয় কৰিছে। তোমালোকে বুজি পাইছা নাই মই নাজানো, কিন্তু মোৰ লাহে লাহে কথাবোৰ বুজা যেন লাগিছে। আসল কথাটো হ'ল স্যার, কথাটো যদি আন কোনোবাই ক'লেহেঁতেন মই হয়তো ক'ব পাৰিলোহেঁতেন হ'ব পাৰে বুলি, কিন্তু কথাটো কৈছে কোনে? মাইনীয়ে। আরে সুকুমার, কথাটো কোনে কৈছে সেইটোৰ লগত তুমি কিয় লাগি আছা? কথাটো হ'ল অমিত নামৰ সেই ল'ৰাটোৱে এনেকুৱা এটা কাম কৰিব পাৰে নেকি যিটো কথা আমি কেতিয়াও ভবা নাছিলোঁ? সেই কথাটো মাইনীয়ে ভাবিছে। তাইক তুমি বিশ্বাস নকৰিব পাৰা, কিন্তু তাই কোৱা কথাটোতো ভাবিব পাৰি। ভাবিছোঁ, লগতে এইটোও ভাবিছোঁ যে চাইনীৰ ভনীয়েক মাইনী তাই এনেকুৱা এটা কথা ভাবিলে কিয়? কিয় কিয় মানে দেউতাৰ কথাটো বুজি পোৱা নাই? দেৱৰাজে দেউতাৰ কামটো বন্ধ কৰি থলে, তাৰপাছত আকৌ সেই একেখিনি কামকে সি দেউতাক ঘূৰাই দিলে। কিন্তু মা, সি এনেকুৱা কাম কিয় কৰিব সেইটোৱেইটো নাজানো। আচ্ছা মাক, কথাটো কোনে কোৱা বুলি কৈছিলা? কামটো হ'বৰ বাবে দেউতাই যাক টকা দিছিল সেই মানুহটোৱে। আচ্ছা, তেওঁলৈ আমি কথাটো কুলদীপ বৰবৰাক জনাওঁ বুলি ভাবিছোঁ, তই বা কি ক? তেওঁলোকে জানো বিশ্বাস কৰিব? বিশ্বাস কৰা নকৰাটো পিছৰ কথা, কিন্তু আমিতো বুজিব লাগিব যে কামটো কিয় কৰিছিল। তোমালোকে বুজি পাইছা নাই মই নাজানো, কিন্তু মোৰ লাহে লাহে কথাবোৰ বুজা যেন লাগিছে। কি? আৰু যিমানেই বুজিছোঁ সিমানেই মোৰ এইটো বিশ্বাস হৈ গৈ আছে যে মই ভুল ভবা নাছিলোঁ।